হেল্ল' গাইজ, নমস্কাৰ। মই প্ৰিয়ংকা পুনৰ আন এটা ৰেচিপিলৈ আহিছোঁ আপোনালোকৰ মাজলৈ। ৰেচিপিটো হৈছে আটাৰে বনোৱা মালপোৰা। বহুতেই টেষ্টি হয়। আপোনালোকে ভিডিঅ'টো চাই বনাই খাই চাব। পিয়াজ চক মই আজি বনাম মালপোৰা, আটাৰে বনোৱা মালপোৰা। এগিলাচ গাখীৰ লৈছোঁ আৰু এয়া বাতিতে চেনি লৈছোঁ আৰু এয়া আটা। এইখিনি তিনিটা বস্তুৰ পৰা মই মালপোৰা বনাম। বহুতেই টেষ্টি হয় আৰু বহুত ইজি। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই এবাৰ বনাই খাই চাব। এতিয়া আৰম্ভ কৰোঁ ভিডিঅ'টো। এয়া মই আটাখিনি লৈ লৈছোঁ অলপ ডাঙৰ পাত্ৰ এটাত আৰু চেনিখিনি লৈ ল'লোঁ। ইয়াৰ পিছতে এই গাখীৰখিনি এনেকৈ ঢালি ল'ব আৰু মিক্স কৰি ল'ব, সানি ল'ব। ইয়াৰ পিছতে পানী অলপ লৈ ল'ব প্ৰয়োজন অনুসৰি। এয়া চাওক, আপোনালোকে চাওক, এনেকৈ সানি ল'ব লাগে। আৰু যদি আপোনালোকে বেছি মিঠা পচন্দ কৰে অলপ চেনি বেছিকৈ দিব, আৰু কম মিঠা পচন্দ কৰিলে কম দিব। এনেকৈ মিলাই থাকিব। এয়া চাওক, বেছি পাতলাও হোৱা নাই, বেছি ডাঠো হোৱা নাই। চাওক এনেকৈ কৰি ল'ব, তেল এনেকৈ দি ল'ব, এনেকৈ দি ল'ব, এনেকৈ দি ল'ব। আপোনালোকে হাতেৰে কৰিব পাৰে আৰু হেতাখনেও কৰি ল'ব। এনেকৈ অলপ বহলাই লৈ ল'ব। পাতলা কটাৰী এখনে নহ'লেও চামুচ এখনে এনেকৈ কৰি ল'ব তলেদি আৰু লুটিয়াই দিব। এনেকৈ লুটিয়াই দিব। চাওক কি ধুনীয়া হৈছে। এয়া চাওক, লুটিয়াই দিয়াৰ পিছত পুনৰ আকৌ এবাৰ লুটিয়াব। এয়া সিজিয়ে গৈছে। এনেকৈ গোটেইখিনি বনাই ল'ম। চাওক, আমাৰ মালপোৰা হৈ গৈছে আটাৰে বনোৱা। কি ধুনীয়া হৈছে চাওক। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই এবাৰ বনাই খাই চাব। বহুতেই টেষ্টি হয়। চাওক, আশা ৰাখিছোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আৰু ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, বাই বাই।